অসমীয়া মাধ্যমত আমাৰ লৰাক নপঢ়াও মাতৃভাষা নুফুটে মুখত ইংৰাজীও নুফুটে মুখত পাপা মামি বুলি মাতিলেহে ভাল পাওঁ আই পিতাই নিশিকাওঁ লাজত উলুইতখন ভৰিলে বিহমে টেকাৰে পাৰত ভৰিলে যাবৰ ও পশ্চিমৰ বতাজাক পূবলৈ বলিছে তাৰ জানো ৰাখিছ খবৰ হেৰ অসমীয়া দুৰ্গা দি পাবলীয়ে কঙালীক চেপিলে নিউ ইয়েৰ আহি ভোগালীক নাখিলে ও পশ্চিমৰ বতাহে ৰঙালীকো চেপিছে অসমীয়া জাতি আমি কোন দিশে অসমীয়া জাতি বাৰু কোন দিশে আইৰ তাঁতশাল ইতিহাস হ'ল এবেগেত কাপোৰেই আঁতে তাঁত বাতি কৰি দিশ বানি তৰি আজি কাপোৰ বইনো কোনে আৰু কি কৰিছো অসমীয়া মাধ্যমত আমাৰ ল'ৰাক নপঢ়াওঁ মাতৃভাষা নুফুটে মুখত ইংৰাজীও নুফুটে মুখত পাপা মামি বুলি মাতিলেহে ভাল পাওঁ আই পিতাই নিশিকাওঁ লাজত হেৰ অসমীয়া ইতিহাস ফঁহিয়াই চা ভুল নুবুজিবি মোক নিজৰ সংস্কৃতিক অমান্য নকৰিবি কমাই দে পশ্চিমীয়া ভূ।